যাম ৰোপৱেৰ উঠা তো আমাৰ গুৱাহাটীতো ৰোপৱে আছে কিন্তু তাত এতিয়ালৈ উঠি পোৱা নাই তো আজি ইয়াতে ছায়েন্স চিটিৰ ভিতৰত আহিছোঁ যদিও এতিয়া আমি ইয়াতে ৰোপৱেত উঠিম তো ৰোপৱেৰ পিছতে বাকী আমি কিছুমান এক্সপিৰিয়েঞ্চ লৈ আছোঁ তো আপোনালোকে চাই থাকিব আৰু সঁচাই খুবেই ভাল লাগিছে এইখিনি জেগাত আহি আৰু কলকাতা আহিব লগা জেগা হয় বহুত জেগা এনেকুৱা জেগা আছে য'ত ফুৰিব লগা আৰু ঘূৰিব লগা জেগা আছে গোটেই ষ্টুডেণ্ট পুৰা চাৰিওফালে ষ্টুডেণ্টে আচলতে ষ্টুডেণ্টৰে জেগা আগতে গোটেই ছায়েন্স চিটিখন তাতে আছে এই ছায়েন্স চিটিখনৰ গোটেই মেপ এইখিনিত আছে আমি এইটোত আছোঁ এইটো আমি ইয়াতে ভিডিঅ' কৰি আছোঁ ক'ত কেমেৰা সোমাই যাম গোৱা লুট্ৰে এইটো সোমাইলে কিন্তু ওলাই আঁতৰান বেছি আঁতৰান আছে ৰাস্তা বেছি আঁতৰান হ'ব এইফালে গ'লো কিন্তু ৰাস্তা নাই আজকাই আহিছোঁ আজকাই অঁ দৌৰ এতিয়া কোনে অৰিজিনেল কোনে ডুপ্লিকেট ধৰিব নোৱাৰিম ৰাস্তা পাইছোঁ ৰাস্তা পাইছোঁ এখন হৈছে ৱাইড এংগেল লেন্স ৱাইড এংগেল মোৰ অলপ যদি কেমেৰাত লেন্স ইউজ কৰে ৱাইড এংগেলৰ এনেকুৱা টাইপত ইউজ কৰে কাৰণ চাৰি চাইডটো গোটেই একেলগে দেখা পায় তো ফ্ৰেণ্ডছ এতিয়া আমি যাম ৰোপৱে তো ৰোপৱে এনেকৈ থৈ দিলোঁ আৰু ইয়াতে দুজনে মানুহ ৰখিছে এই সেনেকৈ হ'লে ডাইৰেক্ট আমাক বাহিৰলৈ লৈ যাব আমি আৰু যেতিয়া আমি আৰু সোমাব লাগে আৰু টিকেট কাটিব লাগে তাৰ ৰোপৱে আহি গ'ল তো এইখনত আমি এতিয়া উঠিম আমি 6জন আছোঁ 6জনত দোকানত হৈ যাব চিধাই নিব খালি আমি ওপৰৰ পৰাই চান্স মিউজিয়ামৰ গোটেই ভিউটো আমি ওপৰৰ পৰা দেখা পাম কিবা ক'ব খাবাৰ কাইলৈ আৰু আমিও যাইছোঁ আৰু এইখন এইটোৱে ভিভাইন বম ভিভাইন মই এইটোৰ কথা কৈছিলোঁ কেনে লাগিছে এনেই ফ্ৰেণ্ডছ ফাইনেলি আমি ৰোপৱেৰ এক্সপিৰিয়েঞ্চ লৈ ল'লোঁ তো ৰোপৱেত গুৱাহাটীত আছিল কিন্তু গুৱাহাটীত থকা হয়তো আমি এইদিনো উঠা নাছিলোঁ আৰু লগতে ছায়েন্স মিউজিয়ামখন গোটেই আমি ওপৰৰ পৰা দেখা পালোঁ আৰু লগতে কমচে কম স্পেচিয়েলি এই ভিউটো বহুত কম লাগিছে কোনটো এইটো যাৰ ইচ্ছা আছিলে এইটোত কিন্তু এত দাঁড়ো লাগিছে কিন্তু যাওঁ কিবা অলপ দিন চাব চাওঁ আছে মোৰ আছে আছে মোৰ চাই থাকাচোন 2 মিনিট পাৰিম মই মোৰ কাৰণ বিশ্বাস আছে পুৰা যে পুৰা চেফলি যাম বুলি এতিয়া অলপ ভুল লাগিব ৰখিলাক না Wait a minute. Who are you? তাতে মানুহ চৌদাই